বন্ধুসকল আমি সকলোৱে জানো প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনিৰ জৰিয়তে চৰকাৰৰ তৰফৰ পৰা বিনামূলীয়া গেছ চিলিণ্ডাৰ গেছ চোলা আৰু এটা ৰেগুলেটাৰ দিয়া হয় ইয়াৰ বাবে আপোনাৰ এক টকাও দিব নালাগে যিসকলে এতিয়ালৈকে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনিৰ গেছ পোৱা নাই সেইসকলে দুটা পদ্ধতিত আবেদন কৰিবও পাৰে এটা অনলাইনযোগে আৰু এটা অফলাইন যোগে মই আজি এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনিৰ বাবে কেনেকৈ অনলাইন আবেদন কৰিব আৰু কেনেকৈ অফলাইন আবেদন কৰিব আৰু আবেদন কৰিবলৈ কি কি ডকুমেণ্ট লাগিব আৰু কি কি এলিজিবিলিটি হ'ব লাগিব এই সকলো প্ৰচেছ এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ইয়াৰ এপ্লাই কৰিবলৈ আপুনি আপোনাৰ মোবাইল বা কম্পিউটাৰৰ গুগল ব্ৰাউজাৰ অ'পেন কৰিব আৰু চাৰ্চ কৰিব পি এম ই ৱাই ডট জি অ' বি ডট ইন লিখি চাৰ্চ কৰি দিব ও ওপৰত চাওক পি এম ইউৱাই হোম লিখা হৈ আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব যেতিয়া ইয়াত ক্লিক কৰি দিব তেতিয়া প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ অফিচিয়েল ৱেবচাইট খোল খাব ইয়াত চাওক লিখা হৈ আছে এপ্লাই ফৰ নিউ উজলা টু পইণ্ট জিৰ' কানেকশ্যন আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত চাব এলিজিবিলিটি লিখা হৈ আছে আপোনালোকে এইকেইটা পঢ়ি চাব পাৰে এইটো এপ্লিকেশ্যন অকল মহিলা মানুহে কৰিব পাৰিব আৰু বয়স ওঠৰ বছৰ হ'ব লাগিব যিজনে এপ্লাই কৰিব তেখেতৰ নামত কোনো এল পি জি গেছ থাকিব নোৱাৰিব আৰু সেইজন মানুহ এ চি এছ টি বা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সদস্য হ'ব লাগিব বা একেবাৰে দুখীয়া মানুহ হ'ব লাগিব আৰু ডকুমেণ্ট কি কি লাগিব ইয়াত আপোনালোকে পঢ়ি চাব পাৰে আধাৰ কাৰ্ড লাগিব ৰেচন কাৰ্ড লাগিব যদি ৰেচন কাৰ্ড নাথাকে তেনেহ'লে ডিক্লেশ্যন ফৰ্ম লাগিব আৰু ডিক্লেৰেশ্যন ফৰ্ম আপোনালোকে ক'ত পাব ইয়াৰ লিংকটো মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে আপোনালোকে এই ফৰ্মটো ফিল আপ কৰি ডকুমেণ্টৰ লগত দি দিব লাগিব আৰু পৰিয়ালৰ যিসকলৰ ওঠৰ বছৰ হৈছে সকলোৰে আধাৰ কাৰ্ড দিব লাগিব আৰু বেংক একাউণ্ট দিব লাগিব আৰু আই এফ চি ক'ড দিব লাগিব আপোনালোকে এইকেইটা ইয়াত চাবও পাৰে আৰু আপুনি ইয়াৰ বাবে দুটা পদ্ধতিত আবেদন কৰিবও পাৰে এটা হ'ল অনলাইন যোগে আৰু এটা হ'ল অফলাইন যোগে মই আগতে দেখুৱাই লৈছোঁ আপোনালোকে অনলাইন যোগে কেনেকৈ আবেদন কৰিব অনলাইনযোগে আবেদন কৰাৰ বাবে ক্লিক হাৰ টু এপ্লাই পৰ নিউ উজালা টু পইণ্ট জিৰ' কানেকশ্যন আপোনালোকে ক্লিক হাৰত ক্লিক কৰি দিব যেতিয়া আপোনালোকে ক্লিক হাৰত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত কেইবাটাও কোম্পানীৰ নাম আহিব আপুনি কোনটো কোম্পানীৰ গেছ ল'ব বিচাৰে মই এইচ পি কানেকশ্যনৰ এপ্লাইটো কৰি আপোনালোকক দেখুৱাই দিছোঁ ক্লিক হাৰ টু এপ্লাই ইয়াত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব তেতিয়া ইয়াত চাব দুটা অপশ্যন আহিব এটা হ'ল ৰেগুলাৰ কানেকশ্যন ৰেজিষ্ট্ৰেশ্যন আনটো হ'ল উজ্বলা বেনিফিচিয়াৰী কানেকশ্যন যিহেতু আমি উজলাৰ বাবে এপ্লাই কৰিম সেইকাৰণে দ্বিতীয় নম্বৰটোত ক্লিক কৰিছোঁ তাৰপিছত এইকেইটা পঢ়ি আই একচেপ্ট এবোৰ ডিক্লেৰেশ্যনত ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব তেতিয়া চাৰ্জ ডিষ্ট্ৰিবিউটাৰ আপোনাক ডিষ্ট্ৰিবিউটাৰৰ নাম লিখিব দিব যদি আপোনালোকে ডিষ্ট্ৰিবিউটাৰৰ নাম জানে ইয়াত লিখি দিব আৰু যদি নাজানে লোকেশ্যন ৱাইজত ক্লিক কৰিব যেতিয়া লোকেশ্যন ৱাইজত ক্লিক কৰিব ষ্টেট চিলেক্ট কৰিব দিব আপোনালোকে ষ্টেটটো চিলেক্ট কৰি দিব তাৰপিছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব দিব আপোনালোকে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব তাৰপিছত চিলেক্ট এ ডিষ্ট্ৰিবিউটাৰ আপোনালোকক এটা ডিষ্ট্ৰিবিউটাৰ চিলেক্ট কৰিব দিব আপোনালোকে এটা যিটো ওচৰত আছে সেইটো আপোনালোকে চিলেক্ট কৰি দিব যেতিয়া চিলেক্ট কৰি দিব তেতিয়া সেইটো ডিষ্ট্ৰিবিউটাৰৰ এড্ৰেছ সশ আপোনাৰ সন্মুখত আহি যাব তাৰপিছত আপোনালোকে নেক্সট অপচনত ক্লিক কৰি দিব যেতিয়া নেক্সট অপশ্যনত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা পিচ খোল খাব আপোনালোকে এইকেইটা পঢ়ি ইয়াত টিকচিন লগাই দিব তাৰপিছত মাই কাৰেণ্ট এড্ৰেছ ইজ চেম এছ এড্ৰেছ ইন আধাৰ যদি এইটো চেম হয় তেনেহ'লে ইয়াত টিক চিন লগাই দিব তাৰপিছত আধাৰ নম্বৰ বহুৱাব দিছে আপোনালোকে আধাৰ কাৰ্ড নম্বৰটো বহাই দিব তাৰপিছত কেপচাৰ বহুৱাব দিছে আপোনালোকে কেপচাৰটো বহুৱাই দিব তাৰপিছত জেনেৰেট অ' টি পিত ক্লিক কৰি দিব যেতিয়া জেনেৰেট অ' টি পিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা অ' টি পি পঠিয়াব আপোনালোকে এইটো ইয়াত বহুৱাই দিব তাৰপিছত আকৌ কেপচাৰটো ফিল কৰি দিব তাৰপিছত গীত ডাটা ফ্ৰম ইউ ডি আইত ক্লিক কৰি দিব তাৰপিছত ইউ আৰ ডিটেইলছ আপোনালোকে ইয়াত নাম ফিল কৰিব ইয়াত ডেট অফ বাৰ্থ দিব ডেট অফ বাৰ্থ ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব যিটো চন আছে আপোনালোকে প্ৰথমতে চনটো চিলেক্ট কৰিব আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ যিটো চন হয় ডেট অফ বার্থ যুক্ত শন হয় আপনাদের শনটি ক্লিক করবো মাহ হয় মাহর ওপর ক্লিক পিছত তিখের উপর ক্লিক তার পিছত সিলেক্ট কাস্ট আপনার ইয়াত ক্লিক করে আপনার কাস্ট আপনার সিলেক্ট করে দিব তার আছে রেশন কার্ড ইস্যু ডেট আপনাদের রেশন কার্ডর যুক্ত ইস্যু ডেট আছে ইয়াত বহাই দিব তার আছে রেশন কার্ড নম্বর আপনার রেশন কার্ড নম্বর দিব দিবাই দিয়ার পিছত ইয়াত চেক ডব্লিকেটত ক্লিক কৰি দিব ইয়াত আপোনালোকৰ এড্ৰেছ ফিল কৰিব লাগিব হাউচ নং ষ্টেট নেম চিটি নেম ডিষ্ট্ৰিক ইমেইল এড্ৰেছ ফোন নম্বৰ এইকেইটা আপোনালোকৰ বহুৱাব লাগিব অফিচ ফোন আৰু ৰেচিডেঞ্চ ফোন আপোনালোকে এই দুটা খালি থৈ দিব তাৰপিছত ইয়াত আধাৰ কাৰ্ড নম্বৰটো নিজে নিজে আহি যাব তাৰপিছত বেংক ডিটেইলছ বহুৱাব লাগিব আপোনাৰ ইয়াত আই এফ চি ক'ড দিব লাগিব ইয়াত আই এফ চি ক'ড কনফাৰ্ম কৰিব লাগিব ইয়াত বেংক একাউণ্ট দিব লাগিব ইয়াত বেংক একাউণ্ট কনফাৰ্ম কৰিব লাগিব তাৰপিছত ইয়াত ইউ আৰ নেম এছ ইন বেংক একাউণ্ট ইয়াত আপোনাৰ বেংকৰ নামটো কাৰ নামত আছে এইটো বঢ়াব লাগিব তাৰপিছত আপুনি কেই কেজি গেছ ল'ব ইয়াত কেইবাটাও অপশ্যন আছে আপোনালোকে চৈধ্য পইণ্ট টু কেজিত ক্লিক কৰি দিব তাৰপিছত এড্ৰেছ প্ৰুফ ফিল আপ কৰিব দিছে আপোনালোকে এড্ৰেছ প্ৰুফত কি ডকুমেণ্টছ দিব আপুনি ৰেচন কাৰ্ডো দিব পাৰে ভোটাৰ আই ডিও দিব পাৰে ইয়াৰ পৰা যিকোনো এটা আপুনি দিব পাৰে যিটো চিলেক্ট কৰিব ইয়াৰ ডকুমেণ্টছ নম্বৰটো আপোনালোকে ইয়াত বহুৱাই দিব তাৰপিছত অলপ তলফালে আহিব ডকুমেণ্টছ আপলোড কৰিব দিছে ইয়াত আধাৰ কাৰ্ড আপলোড কৰিব লাগিব আধাৰ কাৰ্ড আপলোড কৰাৰ বাবে আপোনালোকে চিলেক্ট ফাইলত ক্লিক কৰিব ক্লিক কৰি ইয়াত আপোনালোকে আগতীয়াকৈ স্ক্ৰীণ কৰি ৰাখি থ'ব লাগিব তাৰ পৰা ইয়াত চিলেক্ট কৰি আপোনালোকে ইয়াত অ'পেন কৰি ইয়াত চিলেক্ট কৰি দিব লাগিব তাৰপিছত আপোনালোকে এড্ৰেছ প্রুফত আপোনালোকে কি ডকুমেণ্টছ দিব সেইটো চিলেক্ট কৰি ইয়াত আপোনালোকে বহুৱাই দিব তাৰপিছত পাছপ'ৰ্ট চাইজ ফটো দিব লাগিব ইয়াৰ বাবে চিলেক্ট ফাইলত ক্লিক কৰিব লাগিব ফটোটো আপুনি আনি ইয়াত বহুৱাই দিব তাৰপিছত ৰেচন কাৰ্ড দিব লাগিব ইয়াৰ বাবে আপুনি চিলেক্ট ফাইলত ক্লিক কৰি আপুনি ৰেচন কাৰ্ডটো বহুৱাই দিব তাৰপিছত ফেমিলি মেম্বাৰৰ আধাৰ প্ৰুফটো আপোনালোকে ইয়াত বহুৱাই দিব তাৰপিছত অলপ তলফালে আহিব ইয়াত ফেমিলি মেম্বাৰক দিব লাগিব প্ৰথমতে ৰিলেকশ্যনশ্বিপ চিলেক্ট কৰিব লাগিব তাৰপিছত নাম দিব লাগিব তাৰপিছত আধাৰ কাৰ্ড নম্বৰ বা তাৰপিছত ডেট অফ বাৰ্থ জেণ্ডাৰ ইয়াৰ পৰা যিটো হয় সেইটো আপুনি চিলেক্ট কৰিব তাৰপিছত ইয়াত টিকচিন লগাই দিব তাৰপিছত এড মেম্বৰত ক্লিক কৰি দিব এইবাবে আপোনালোকে পৰিয়ালৰ সকলো মেম্বৰ এড কৰিব এড কৰাৰ পিছত সেইখিনি পঢ়িব পঢ়াৰ পিছত আই একচেপ্ট এবাউট ডিক্লেৰেশ্যনত ক্লিক কৰি দিব তাৰপিছত ছাবমিটত ক্লিক কৰি দিব যেতিয়াই ছাদমিটত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সন্মুখত ৰেফাৰেঞ্চ নম্বৰটো পাই যাব আৰু যদি আপুনি অফলাইন আবেদন কৰিব বিচাৰে তেনেহ'লে এই ফৰ্মটো আপোনাৰ ফিল আপ কৰিব লাগিব এই ফৰ্মৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি এই ফৰ্মটো ফিল আপ কৰি আপোনাৰ ওচৰত থকা গেছ এজেঞ্চিৰ হাতত জমা দিব লাগিব জমা দিয়াৰ পিছত আপোনালোকে কেইদিনমান পিছত আপোনালোকৰ গেছ হৈ যাব এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল লাগে লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক